students, I'm Pushpanjali, Faculty of History and Sandpaper Academy for Civil Services. So, আমি এটা নতুন ইনিশিয়েটিভ লৈ আহিছো যত আমি PYQ এনালাইসিস কৰিম যেহেতু তোমালোকৰ মেইনস ওচৰ পাইছেহি তো আমি APSC যোনবোৰ প্ৰিভিয়াস কোৱেশ্চনছ আছে সেই কোৱেশ্চনছ বোৰৰ পৰা আমি কি কৰিম কিছুমান কোৱেশ্চনছ লৈ আহিম আৰু হেবোৰ আমি ডিসকাস কৰিম ওকে তো মই তোমালোকৰ লগত হিষ্ট্ৰি যোনবোৰ কোৱেশ্চনছ আছে সেইবোৰ আমি ডিসকাস কৰিম ওকে So let's start তেতিয়া হলে মই আজি দুটা কোৱেশ্চন লৈ আহিছো যোনটো তোমাৰ APSC 2022 হয় তো সেইখিনি আজি ডিসকাস কৰিম ওকে প্ৰথম যেটো কোৱেশ্চন হৈছে 2022 ত অহা কোৱেশ্চনটো কি কৈছে how do the principles of Buddhism inspire ecological mindfulness to address the loss of biodiversity তো তুমি যদি সোৱা এই যোনটো কোৱেশ্চনটো হৈছে ন ইয়াতে তোমাৰ history আৰু environment mix কৰি দিছে right তো ইয়াতে কি হৈছে সোৱা এটা কথা মন কৰিবা environment হৈছে APSC এটা hot topic okay so environment questions তোমালোকে পাবাই তো ইয়াতে কি কৈছে এটা তোমালোকে নিউজত প্ৰায় শুনি থাকা যোনবোৰ biodiversity loss এনেকুৱা ধৰণৰ একো বস্তু শুনি থাকা climate change মানে তো সেই তাৰ ওপৰতে কোৱেশ্চনটো দিছে আৰু কৈছে যে বুদ্ধিজম যোনটো আমি ইন্ডিয়ান হিষ্ট্ৰীত পঢ়ো সো সেই বুদ্ধিজমৰ যোনবোৰ প্ৰিন্সিপলস আছে তো সেই প্ৰিন্সিপলস বোৰ ইউজ কৰি পেলাই এই বায়োডাইভাৰ্সিটি লস যোনবোৰ আমাৰ হৈ আছে পৃথিৱীত এটো কেনেকে এড্ৰেছ কৰিব পাৰো মানে তো তুমি বেসিক্যালি প্ৰথমতে ভাবিব লাগিব যে বুদ্ধিজমৰ প্ৰিন্সিপলস বোৰ কোনবোৰ হয় সো সেইবোৰ ইউজ কৰি পেলাই তুমি বায়োডাইভাৰ্সিটি লসটো কেনেকে এড্ৰেছ কৰিবা সেইটো তোমাক কোৱেশ্চনত সুধি তো এতিয়া আমি যেতিয়া বুদ্ধিজম পঢ়ো we study about আমি eightfold pathৰ কথা পঢ়ো হয়নে আমি আহিমসাৰ কথা পঢ়ো তো এনেকুৱা ধৰণৰ আমি বস্তুবোৰ পঢ়ো প্ৰিন্সিপলস বোৰ পঢ়ো তো এতিয়া সেই প্ৰিন্সিপলস বোৰ ইউজ কৰি পেলাই তুমি এটা বায়োডাইভাৰ্সিটি লস কেনেকে কৰিবা মানে ষ্টপ কেনেকে কৰিবা বায়োডাইভাৰ্সিটি লস এইটো কোৱেশ্চনটো আগতে সুধিছে তো এতিয়া লেটস সি আমি এটা চাও যে ইয়াতে আমি কি কি কন্টেন্ট দিব পাৰো ওকে এই কোৱেশ্চনটো you see so প্ৰথম we can start with the eightfold path of Buddhism আমাৰ এটা important concept হৈছে eightfold path so এই eightfold path ৰ যোনকিটা eightfold path আছে সেইকিটা ইউজ কৰি পেলাই কেনেকে তুমি আনসাৰটো লিখিব পাৰা so I have given you an overview okay তো মই ইয়াতে দি থৈছো we will discuss in details so তাৰ পিছত তোমালোকে তাৰ পৰা হেখিনি হেল্প লৈ পেলাই তোমালোকে you can frame your own answers okay so প্ৰথম যোনটো হৈছে আমাৰ right view okay so heto first point hoy amar ei full pathor so right view mane ki hoise right view mane hoise tumar right dristibhongi okay so ki koise yate swa right view help us understand that all living beings are connected if one species disappear it affects many others so etia swa to etia ki hoy aji je tumi praye khuni thaka যে ধৰা তোমাৰ এতিয়া কি বুলি কয় কিছুমান স্পিচিছ নোহোৱা হৈ গৈছে হয়নে নহয় সো এতিয়া আমাৰ ইন দা ভাৰ্জ অফ এক্সটিংকশন এনেকুৱা টাইপ অফ তোমালোকে বস্তুবোৰ শুনি থাকা তো কথাটো কি হৈছে এতিয়া তোমাৰ এটা স্পিচিছৰ লগত ইটো বস্তু ৰিলেটেড হয় তো সেই বস্তুটো যদি আমি হিউম্যান বিংছ বোৰে গম পাও যে আমাৰ যদি সেই ভিউ পইণ্টটো আমাৰ যদি হেতু শুদ্ধ ভিউ পইণ্ট হয় আমি যদি সেই ভিউ পইণ্টটো যদি আমি চাব বিচাৰো মানে সেই ভিউ পইণ্টটো যদি আমি বুজি পাও তেতিয়া হলে আমি কি কৰিম এই স্পিচিছ প্ৰগক যোনবোৰ তুমি আজি এক্সটিংকশনৰ পাথত হৈ আছে সেইবোৰ আমি ৰক্ষা কৰিবলৈ চেষ্টা কৰিম হয়নে নহয় এই কাৰণে আমাৰ এটা ৰাইট ভিউ হোৱাটো বিৰাটে ইম্পৰ্টেন্ট আমাৰ যোনটো ৰাইট দৃষ্টিভংগী তো সেই পইণ্টটো তোমালোকে ইয়াতে কানেক্ট কৰিব পাৰা তো যদি তেনেকে কৰা তেতিয়া হলে তোমালোকে আলটিমেটলি বায়োডাইভাৰ্সিটি লস হোৱাত তোমালোকে সহায় কৰিবা মানে প্ৰিভেন্ট কৰাত সহায় কৰিবা হয়নে নহয় এই কাৰণে সেই পইণ্টটো তোমালোকে লিখিব পাৰা ওকে so hetu koise je right view helps us understanding that all living beings are connected so protito living being itur logot hitu connected jodi eta species naikya hoy jay tetia hole itu species ko affect koribo so he bostu tu yate kwa hoise tar pisot right intention hoine aru eta amar eightfold pathor aru eta point hoy jotu hoise right intention mane this is about being kind and not harming others this encourages to avoid actions that hurt animals forest and ecosystem so itia etwe jontu tumar tumi jontu kam korisa ei kamtur jontu intent he intent to hodai right hobo lage itia hetwe koise tumar jodi intention bur right hoy to tetia hole tumi ki koriba tumi ketiao tumi other animals tumi ketiao harm nokora hane nohoy ultimately it will help in prevention of loss of biodiversity hane nohoy so he bostu tu tumaloke add koribo para and then right speech hone
ৰাইট স্পীচৰটো তোমালোকে হেতু এড কৰিব পাৰা যেনেকৈ আমি ৰাইট স্পীচ মানে কি আমি এটা আমাৰ স্পীচটো সদায় ৰাইট হ'ব লাগে হয় নে নহয় তো তোমাৰ স্পীচটো এই যোনবোৰ এনভাইৰনমেণ্টেল ইছ্যুজ আছে তো সেই এনভাইৰনমেণ্টেল ইছ্যুজবোৰৰ কাৰণে তুমি স্পীক আপ কৰিব পাৰা হয় নে নহয় তো ইউজ কৰিব পাৰা তো সেই বস্তুটো তোমালোকে ইয়াতে ইউজ কৰিব পাৰা ইউ কেন গিভ দ্যাট অলছো দেন ৰাইট একশ্যন ওকে তো ৰাইট একশ্যন মানে ইয়াতে তুমি কি মেনশ্যন কৰিব পাৰা যেনেকৈ ধৰা তোমাৰ কোচিং নিচিনা যোনবোৰ এক্টিভিটিজ সেই এক্টিভিটিজবোৰ কি হয় সেইবোৰ ৰং একশ্যন হয় হয়নে নহয় তো সেই এক্টিভিটিজবোৰ যাতে আমি ষ্টপ কৰিব পাৰোঁ তো তাৰ কাৰণে আমি ৰাইট একশ্যন ল'ব লাগিব তো সেইটোৰ লগত তুমি ৰিলেট কৰি এই বস্তুটো লিখিব পাৰা ওকে ইউ কেন ৰাইট দিছ দেন what next দেন ৰাইট লাইভলিহুড তো এতিয়া মই যেনেকৈ ক'লোঁ কোচিঙৰ কথা তো তেনেকুৱা কিছুমান মানুহ আছে যোনে সেইবোৰ কৰিয়ে নিজৰ লাইভলিহুড আৰ্ণ কৰিছে So that is a wrong way of earning livelihood, right? So কি কারণে যদি মধ্যে তুমি ডিফরেস্টেশন করা সো এনেকুৱা তুমি ইলিগেল মানে ইলিগেলি ডিফরেস্টেশন কৰি পেলাই ইলিগেলি তুমি স্মাগলিং কৰিছা তেনেকুৱা ধৰণৰ তুমি যদি এক্টিভিটিজ বোৰকত যদি তুমি সেইবোৰ এক্টিভিটিজ কৰি যদি তুমি লাইভলিহুড আৰ্ণ কৰিছা that is not a good thing নহয় তো সেই কাৰণে এই ৰাইট লাইভলিহুড যদি আমি যদি সেই কনসেপ্টটো যদি বুজি পাওঁ তেতিয়া হলে কি হ'ব আমি তেনেকুৱা বেয়া কামবোৰ আমি নকৰো তো তেতিয়া হলে সেই বস্তুটো তোমালোকে ইয়াতে ইউজ কৰিব পাৰিবা ওকে ৰাইট এফৰ্ট okay right effort teaches us to always try to improve even small efforts like using less plastic or planting trees can help protect nature aru right effort তোমালোকে এটো ইউজ কৰিব পাৰা যে সোৱা আজি আমি কি দেখো আমাৰ ইন্ডিয়াত ইউজুয়ালি সিভিক সেন্স তো অকমান কম হয় মানুহবোৰৰ হয়নে তুমি দেখা যে ৰাস্তায় পদুলিয়ে পানী খালে কিবা খালে এনেকে পেলাই দিয়ে হয়নে সো এতিয়া তুমি যদি তোমাৰ এফৰ্টটো বাকি জনে যি নকৰক তুমি যদি এটা পাৰ্সনেও যদি স্টার্ট কৰে ওকে তুমি যদি তোমাৰ এফৰ্টটো যদি শুদ্ধকে ইউজ কৰা তুমি সেই সৰু কামবোৰ যদি তুমি নকৰা তুমি এনেকে তুমি লিটাৰ যাতে নকৰা ওকে তুমি ধৰা কি বুলি কম আৰু তুমি ধৰা এটা পদক্ষেপ লোৱা যাতে তুমি গছছ অলপ এনেকে প্ল্যান্ট কৰা হেনুকা ধৰণৰ যদি তুমি তোমাৰ পৰা এটা যদি ৰাইট এফৰ্ট আহে তেতিয়া হলে ইট উইল কন্ট্ৰিবিউট হয়নে নহয় টু দা preventing stop this one loss of biodiversity okay so that step you can take হয়নে then comes right mindfulness mane ki right mindfulness is about being aware so you should be aware tumi aware hobo lagibo je tumar surrounding ot ki hoi ase mane to tumar je surrounding or je aji je climate change or kotha ami koi asu hebur je keneke hoi ase he bostu bur jodi tumi aware hua so tetia tumi tak stop koribe tumi action lobo pariba hane no so he kotha to tumalke yate use koribo para then right concentration Right concentration help us to stay focused and calm, which can give us the mental space to care more deeply about environment and act wisely. Okay? So basically, এই কিটা বস্তু তোমালোকে eightfold পাঠৰ বস্তু কিটা তোমালোকে use কৰিব পাৰা in your answers. Okay? So this you can use. আৰু what you can use? আৰু এটা Buddhism এটা important concept হয়, সেই conceptটো হৈছে কি প্ৰত্যত্য samutpada okay so eto ki koy okay pratyatya samutpada ki koy okay so eto meaning to hoise interconnectedness now what is this interconnectedness so eto ei concept eto koy je prithibit protitu bostu itu logot hitu related okay janeki moi first to point kolu a right view Actually, মই সেই কথাটোৱে ক'লো যে আমি যদি গম পাওঁ আমাৰ এনভায়ৰনমেন্টত ইটোৰ লগত হিটো বস্তু ৰিলেটেড হয় তো তেতিয়া হলে কি হ'ব এটো কনসেপ্টে সেই কথাটোৱে কৈছে যে ইটোৰ লগত হিটো বস্তু কানেক্টেড হয় তো সেই যদি সেই কানেক্টেডনেস সেই বস্তুটো যদি আমি বুজি পাওঁ তেতিয়া হলে আমি কি হ'ব আমি এটা এই এনভায়ৰনমেন্টাল ডিগ্ৰেডেশন হোৱাৰ পৰা আমি ষ্টপ কৰিব পাৰিম ফৰ এক্সাম্পল ধৰা তোমাৰ আজি কি হৈছে Western Ghats প্ৰায় নিউজত থাকে হয়নে Western Ghats you hear mostly in news তোমালোকৰ I think Western Ghats opor eta question wise prelims so swa Western Ghats ami ajikali dekhu je praye landslide hoi thake kihor karone hoise aji ei landslide bur because of human beings hoine nohoy human beings e ki korise tate deforestation korise hills katise tar karone ki hobo eta nature e hi bostu bur dekhaise landslide hoise hoine so ikhini eta ami nature or mane আমি এংগাৰৰ এতিয়া সামনা কৰিব লগিয়া হৈছে হয়নে নহয় সো হি প্ৰবলেমবোৰ কিহৰ কাৰণে হৈছে কাৰণ মানুহে বুজি পোৱা নাই যে ইটো বস্তুৰ লগত হিটো ইন্টাৰ ৰিলেটেড হয় ওকে যদি হি বস্তুটো যদি আমি বুজি পাই যদি আমি আমাৰ যোনখিনি কৰিব লগিয়া কাম হেখিনি যদি কৰি যাও তেতিয়া হলে আমি কি কৰিব পাৰো এই এনভায়ৰনমেন্টাল ডিগ্ৰেডেশনৰ পৰা নিজকে ষ্টপ কৰিব
পাৰো ওকে মানে পৃথিৱীখনক অকমান সহায় কৰিব পাৰো এনভাইৰনমেন্টাল ডিগ্ৰেডেশ্যন okay so you can write this non violence ahimsa তো ইয়াৰ ওপৰৰ কথাও তুমি কবই পাৰা আহিংসাৰ কথা তোমালকে কবই পাৰা হয়নে this is one of the core feature of characteristic of Buddhism হয় so ইয়াৰ বিষয়ে তোমালকে লিখিব পাৰা The principle of ahimsa or non-violence encourages people to avoid actions that directly or indirectly harm living beings. Okay, so here bostu khini tumaloke likhibo para. Okay, tar pisot middle part. এই কনসেপ্টটো তোমালকে আনিব পাৰা মানে জেনেকে ধৰা তোমাৰ বুদ্ধিজমে সদায় মিডল পাথৰ কথা কয় আমি কেতিয়া এক্সট্ৰিমিজমৰ ফালে বস্তুবোৰ কৰিব নালাগে হয়নে তো তেতিয়া হলে কি কৈছে এতিয়া আমি দেখো আজিকালি কি দেখো যে ঘৰে ঘৰে দুখন তিনখন গাড়ী আছে হয়নে নহয় প্ৰতিজন সদস্যৰে ঘৰত যে ফ্যামিলি মেম্বাৰ্স আছে তো সেইজন ফ্যামিলি মেম্বাৰ্সৰে কি থাকিব এখন নহয় এখন ভেহিকল থাকিব হয়নে নহয় সো এতিয়া সেই ভেহিকলস যিমানে বেছি ভেহিকলস হৈ গৈ থাকে তো সিমানে কি হ'ব আমাৰ এনভাইৰনমেন্টাল ইম্প্যাক্ট পৰিব হয়নে নেগেটিভলি তো সেই কাৰণে বুদ্ধিজমৰ এই যোনটো মিডল পাৰ্ট যে আমাৰ বেছি বস্তু একেবাৰে নালাগে নাই বহুত কম লাগে নাই বহুত বেছি লাগে হয়নে আমি যদি এটা ব্যালেন্স লাইফ জীয়াই থাকিবলৈ হয় মিডল পাৰ্ট ইজ দা বেষ্ট ৱে তো সেই মিডল পাৰ্টৰ পৰা এইটোৱে আমি ক'ব পাৰো যে আমি মিডল পাৰ্ট আমাক কি শিকায় আমি আমাক সিম্পলিসিটি শিকায় আৰু মিনিমালিজম শিকায় আৰু যদি আমি সেই বস্তুটো শিকো তেতিয়া হলে আজি আমি সেই বস্তুটো নকৰো ন যে আজি ঘৰে ঘৰে চাৰিখন গাড়ী পাঁচখন গাড়ী চাৰিখন ভেহিকল পাঁচখন ভেহিকল সো সেই বস্তুবোৰ আমি কমাই দিম যদি আমি এই মিডল পাথৰ কনসেপ্টটো বুজি পাম মানে তো সেই বস্তুখিনিও তোমালকে এই আনসাৰটো লিখিব পাৰা ওকে সো বেসিক্যালি দিস ইজ হোৱাট is the demand of the question the question to হেতুৱে সুধিছে যে বুদ্ধিজমৰ কনসেপ্টটো ইউজ কৰি পেলাই তুমি কেনেকে কৰিব পাৰা তুমি কেনেকে মানে এনভাইৰনমেন্ট টু প্ৰটেক্ট কৰিব পাৰা okay so this is what is asked okay so হেখিনি কথা কোৱা হৈছে so basically হেখিনি বস্তু তোমালকে কৰিব পাৰা okay আৰু ইয়াতে মই কিছুমান এক্সট্ৰা পইণ্ট কিছুমান দি থৈছো contemporary Buddhist ecological initiatives তাতে কিছুমান বুদ্ধিজমৰ কিছুমান ইনিশিয়েটিভ দি থৈছো যোনবোৰ তোমালকে কেতিয়াবা এক্সামত ইউজ কৰিব পাৰা okay যেনেকে ধৰা pre-ordination ceremonies in Thailand to protect forests তো কি হয় সাইলেন্ট এনেকুৱা এৰিয়া বুৰক তেওঁলোকে কি কৰে এই ফৰেষ্ট বুৰক প্ৰটেক্ট কৰিবলৈ কিছুমান প্ৰি অৰ্ডিনেশন সেৰেমনি কৰে সেই ট্ৰিজ বুৰক কিছুমান সিক্ৰেট ক্লথ এদি নেকে বান্ধি দিয়ে ওকে সো why was to protect them okay তাৰ পিছত টিবেটান মনেষ্ট্ৰীজ যোনবোৰ আছে অৰুণাচল প্ৰদেশত ওকে সো সেই তেওঁলোকেও এই যোনবোৰ সিক্ৰেট যোনবোৰ গ্ৰেভছ আছে সেই গ্ৰেভছবোৰ বচাবলে বহুত কৰে initiative লয় okay so hetu bostu example tumalke diba para for good practices of Buddhism okay you can write it down okay tar pisot Ladakhot ekhon school ase drug white lotus school boli ase june solar energy aru water conservation upor specially kaam korise okay so he bostu buror kotha tumalke usually para in this answer okay তাৰ পিছত আমি সেকেন্ড কোৱেশ্চন টুলে যোৱাৰ আগতে তোমালোকে যদি এই যে মেইনছৰ আনসাৰছবোৰ কেনেকে লিখে কৰে স্ট্ৰাকচাৰটো কেনেকে লিখিব লাগে সো হেবোৰ যদি বেসিক্যালি তোমালোকে যদি শিকিব বিচাৰা ভালকে তেতিয়া হলে ইউ ক্যান জয়েন আ মেইনছ ক্র্যাশ কোর্স তো ইয়াতে ডিটেইলছ খিনি দিয়া আছে এবাৰ তোমালোকে চাই লবা ওকে নহলে তোমালোকে আনসাৰ ৰাইটিং টেষ্ট সিৰিজটো তোমালোকে জয়েন কৰিব পাৰা যত তোমালোকৰ লাইভ আনসাৰ ৰাইটিং থাকিব ডেইলি আনসাৰ ৰাইটিংও থাকিব টেষ্টটো থাকিব ওকে so you will be provided toppers answer also to see je keneke answers bu likhibo lage tumalko hikwaও hobo okay bostubur so he karone jodi tumalke hetu bisara then you can join a course of answer writing or mains press course okay so hetu eta hoy let's start with the next question so next question to ki hor por dise tumalokor so yate hudise what are the main features of Indian Renaissance okay so Indian Renaissance or jonpur main features ki hoy yate tumalok hudise ye Indian Renaissance boli kole ami ki buzu tumaloke history data art poha so social religious reform movements bur hane so he bostu to ke ami Indian Renaissance boli ko so yate ki hoisile Indian Renaissance mane hoise revival okay so amar 19th century jonkhon Indian asle 18th 19th century India so amar ki hoisile problems kisuman ahisile okay there were certain problems jeneke amar superstitious belief bahut beshi bahi goisile okay superstitious belief so different gods of teoloke pray korisile mane idol worship bahut bahi goisile ritualistic
মানে বহুত বেসিক ৰিচুৱেলছ আছিলে ৰিলিজিয়নছ বুৰকত সো তেনেকুৱা ধৰণৰ কিছুমান প্ৰবলেমছ আছিলে তাৰ পিছত এডুকেশ্যন মানুহৰ কিমান নাছিলে সো আমাৰ সমাজখন বেসিক্যালি ডাৰ্ক পিৰিয়ড এটা ডাৰ্ক পিৰিয়ডত গৈ আছিলে ওকে তো সেই কাৰণে সেই সময়ত তো তোমাৰ কি হ'ব এই বস্তুবোৰ এই সমাজৰ যোনবোৰ ইভিলছ ওকে আৰু কিছুমান ইভিলছ ধৰা যেনেকে কাস্টিজম সতী সিস্টেম এইবোৰ বিৰাটেই প্ৰিভেলেন্ট হৈ পৰিছিলে ওকে সতী সিস্টেম তো এনেকুৱা ধৰণৰ প্ৰবলেমছবোৰ বিৰাট এৰাইজ হৈছিল সো সেই কাৰণে সেই সময়ৰ যোনবোৰ মিডল ক্লাছ ইন্টেলিজেন্সিয়া পিপল আছিলে মানুহ আছিলে তেওঁলোকে কি কৰিছিলে এই প্ৰবলেমছবোৰ ফাইট কৰিবলৈ চেষ্টা কৰিছিলে ওকে আৰু তেওঁলোকে ইণ্ডিয়ান আমাৰ ইণ্ডিয়াক এটা নতুন ৰূপত গঢ় দিবলৈ চেষ্টা কৰিছিলে ওকে ৰিভাইভ কৰিবলৈ চেষ্টা কৰিছিলে তো সেই কাৰণে সেই সময়ছোৱাক আমি কি বুলি কওঁ এই 19th century period সেই সময়ছোৱাক আমি এনেকুৱা ধৰণৰ সোশিয়েল ৰিলিজিয়াছ ৰিফৰ্ম মুভমেন্টবোৰ বিৰাট দেখা পাওঁ আৰু সেই কাৰণে সেই সময়ছোৱাক আমি কি বুলি কওঁ ইণ্ডিয়ান ৰিনাইসেন্স বুলিও আমি কওঁ ওকে যেনেকে ইউৰোপৰ যোনটো ৰিনাইসেন্স হৈছিলে য'ত ইউৰোপৰ যোনটো ডাৰ্ক ফেজ এটা আছিলে এইটোৰ পৰা লাহে লাহে ৰিনাইসেন্স মুভমেন্টত ইউৰোপৰ সেই ডাৰ্ক ফেজটোৰ পৰা ইউৰোপ লাহে লাহে ওলাই আহিছিলে নতুন নতুন মডাৰ্নিটি কনসেপ্টবোৰ শিকিছিলে যেনেকে ইকুৱেলিটি ফ্ৰেটাৰ্নিটি সেই বস্তুবোৰ কনসেপ্টবোৰ শিকিছিলে ডেমক্ৰেসি তো তেনেকে আমাৰ ইণ্ডিয়াটো এটা কি হৈছিলে আমাৰ ইণ্ডিয়ান যোনটো সোসাইটি হেতু ৰিভাইভেল হৈছিলে এই সময়ত ওকে তো সেই বস্তুটোকে আমি কি বুলি কওঁ ইণ্ডিয়ান ৰিনাইসেন্স বুলি কওঁ ওকে So, yate hetu bostu likha ase the 19th century Indian Renaissance was a significant socio-cultural, intellectual and political movement that aimed to reform Indian society, challenge regressive traditions and lay foundation for modern India. So, এই socio-religious reform movements বুৰৰ পৰাই আমাৰ কি হ'ব আমাৰ যোনটো modern India এই foundation to lay down কৰা হ'ব okay তো হেতু কিহৰ কাৰণে হৈছিলে it was fueled by western education কাৰণ সেই সময়ৰ যোনবোৰ হাই মিডল ক্লাছ মানুহ আছিলে তো তেওঁলোকে western education পাইছিলে আৰু সেই western education পাই পেলাই তেওঁলোকৰ exposure to enlightenment ideals okay তেওঁলোকে বিভিন্ন ধৰণৰ modernity ideas বোৰৰ বিষয়ে পঢ়িছিলে তো তেতিয়া তেওঁলোকে গম পালে যে ইণ্ডিয়ান সোসাইটিৰ প্ৰবলেমছবোৰ কি আছে মানে সো সেই প্ৰবলেমছবোৰ যেতিয়া গম পালে এই প্ৰবলেমছবোৰ ৰিমুভ কৰিবলৈও তেওঁলোকে চেষ্টা কৰিছিল okay so that is the Indian Renaissance okay so এতিয়া তোমাক সুধিছে কোৱেশ্চনটোত যে ইণ্ডিয়ান ৰিনাইসেন্সৰ মেইন ফিচাৰ্ছবোৰ কি আছিল okay ইয়াতে মই তোমাক গুটেইখিনি অলপ বুজাই দিলো এটা তোমাক কোৱেশ্চনটোত সুধিছে ফিচাৰ্ছবোৰ লিখিবলৈ okay তো সেই ফিচাৰ্ছবোৰ কি হ'ব তো সেই বস্তুখিনি তোমালোকক লিখিবলৈ কৈছে তো ফিচাৰ্ছবোৰ কি হ'ব বুলি যদি চোৱা তো তেতিয়া হলে কি হ'ব প্ৰথম ফিচাৰটো এটো লিখিব পাৰা intellectual awakening and rationalism so কি কৈছে the period marked the revival of curiosity and the critical re-examination of Indian society through the lens of logic reason and scientific thinking so এতিয়া তুমি চোৱা সেই সময়ত আমাৰ কি হৈছিল সতী প্ৰথা চলি আছিল মানে so মানুহে সতী প্ৰথাটো was a thing তেওঁলোকে ভাবিছিল যে it was a part of their religion তেওঁলোকে religionৰ part বুলি ভাবিছিল কিন্তু যেতিয়া এই যোনবোৰ আমাৰ যোনবোৰ ইন্টেলেকচুয়াল আছিল যেনেকে ধৰা তোমাৰ মানুহবোৰ আছিল যেনেকে ধৰা তোমাৰ কি বুলি কম আমাৰ ৰাজা ৰামমোহন ৰয় তো তেওঁলোকে মানুহবোৰক শিকাইছিল তেওঁলোকে মানুহবোৰক বুজাইছিল যে এই যোনটো প্ৰথা ইয়াতে চলি আছে বা এনেকুৱা ধৰণৰ ইভিলছবোৰ যোনবোৰ চলি আছে সমাজত যে এই বস্তুবোৰ ভাল নহয় তোমালোকে নিজে কোৱেশ্চন কৰি চোৱাচোন সেইটো কেনেকে ভাল হ'ব পাৰে যে এজন হাজবেণ্ডৰ মৃত্যুৰ পাছত এগৰাকী মাইকী মানুহৰ জীয়াই থকাৰ কোনো অধিকাৰ নাই তোমালোকে নিজৰ ৰিজনিং ইউজ কৰাচোন সেই বস্তুবোৰ মানুহবোৰক শিকাব ধৰিছিল কি তো সেই বস্তুবোৰ যেতিয়া তেওঁলোকে শিকাব ধৰিলে তো মানুহবোৰেও লাহে লাহে অলপ গম পাব ধৰিছিল মানে তো সেই বস্তুবোৰ আমাৰ কি কৰিছিলে এই মানুহখিনিয়ে কৰিছিলে ফৰ এক্সাম্পল যেনেকে আমাৰ ৰাজা ৰামমোহন ৰয় তেওঁলোকে কি কৰিছিলে ইন্টেলেকচুৱেল অ্যাৱেকেনিং কৰিছিলে আৰু ৰেশনালিজম মানুহবোৰক ৰেশনাল হ'ব শিকাইছিলে মানুহবোৰক জাস্ট কিবাটা ৰিলিজিয়াছ বুকছত লিখিলে বুলিয়ে যে তুমি একদম অন্ধ চকুন্দি বিশ্বাস কৰি লবা হেতু নহয় কোৱেশ্চন কৰিব শিকাইছিলে এই মানুহবোৰক আৰু তেওঁলোকে ইভেন বেদাস উপনিষদ এইবোৰ পঢ়ি পেলাই ৰাজা ৰামমোহন ৰয় হতে মানুহবোৰক কৈছিলে যে চোৱা এনেকুৱা সতী প্ৰথা এনেকুৱা ধৰণৰ বস্তুবোৰ আমাৰ চোন বেদাস হেৰিবোৰত মেনশ্যনই নাছিলে সো তেতিয়া হলে তোমালোকে যি কৰি আছা হেতু ভুল হয় মানে সো সেই বস্তুবোৰ শিকাইছিলে কোৱেশ্চন কৰিবলৈ বেসিক্যালি শিকাইছিলে যোনবোৰ ৰিচুৱেলছ ইমান ইলাবৰেট ৰিচুৱেলছবোৰ আছে সেই ৰিচুৱেলছবোৰক কোৱেশ্চন কৰিব শিকাইছিলে যে কিহৰ কাৰণে এইবোৰ দৰকাৰ মানে সো সেই বস্তুটো তেওঁলোকে শিকাইছিলে যেনেকে হেনৰি লুইস ভিভিয়ান ডৰোজিয়ে কি শিকাইছিলে
তেওঁ ইয়াং বেংগল মুভমেন্ট লিড কৰিছিলে য'ত তেওঁ youthবোৰক থিংক কৰিব শিকাইছিলে ক্ৰিটিকেল এনালাইসিস কৰিব ক্ৰিটিকেল থিংকিংৰ ওপৰত তেওঁলোকক শিক্ষা দিছিলে ওকে এই বস্তুবোৰ কৰিছিলে তাৰ পিছত সোশ্যাল এণ্ড ৰিলিজিয়াছ ৰিফৰ্ম মানুহবোৰক অকল শিকোৱাতে বা মানুহবোৰক অকল ৰেশনাল থাকিবলৈ কলে নহব নহয় তুমি চেঞ্জেস বোৰ আনিব লাগিব হয় নহয় সো এতিয়া সেই চেঞ্জেস বোৰ তেওঁলোকে আনিছিলে যেনেকে ধৰা এবলিশন অফ সতী ওকে ৰাজা ৰামমোহন ৰয় প্ৰচেষ্টাত আৰু প্ৰচেষ্টাতে কি হল ব্ৰিটিছাৰ্ছে কি কৰিছিলে সতী বেন কৰিছিলে হয়নে সো সেই বস্তুবোৰ কৰিছিলে ৰাজা ৰামমোহন ৰয় fought to end this practice leading to its ban in 1829 তাৰ পিছত মহিলাবোৰকৰ সমাজত যোনটো সোশ্যাল স্টেটাস আছিল হেবোৰ বিৰাতে এই সময়ত বেয়া আছিল সো তেওঁলোকক হাজবেণ্ডৰ মৃত্যুৰ পাছত তেওঁলোকক সতী কৰিব দিছিলে নহলে তেওঁলোকক ৰিমেৰেজ কৰিব দিয়া হোৱা নাছিল সো হেবোৰ বস্তু ফাইট কৰিবলৈ কৰে সেইকাৰণে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ নিচিনা মানুহবোৰে কি হেবোৰ এগেইনষ্টটো ফাইট কৰিছিলে আৰু উইডো ৰিমেৰেজটো আকৌ কৰিছিলে এটো লিগ্যাল কৰিছিলে ওকে সো হেনুকা ধৰণৰ কিছুমান প্ৰচেষ্টা তেওঁলোকে কৰিছিলে তাৰ পিছত ব্ৰহ্ম সমাজ আৰ্য সমাজ এনুকা ধৰণৰ সমাজ কিছুমান উলোৱা হৈছিলে যাতে মানুহবোৰক এই ৰেশনাল থিংকিং বা সমাজৰ যোনটো কুপ্ৰথা আছিল হেবোৰ অতৰাবলৈ চেষ্টা কৰা হৈছিল এই সমাজবোৰৰ দ্বাৰা ওকে সো এই মানুহবোৰ এই সমাজবোৰৰ পাৰ্ট হৈছিলে হয়নে এণ্ড দে ৱৰ্ক এক্টিভলি অলসো ওকে সো দিস আৰ দা থিংস নেক্সট যেনেকে আৰু কিছুমান আছে যেটা মই এক্সাম্পল দি থৈছো যেনেকে জ্যোতিবা ফুলেৰ যোনটো সত্যশোধক সমাজ আছিল তো হেতুৱে কি কৰিছিলে কাষ্ট যোনটো অপাৰেশন আছিল হেবোৰৰ এগেইনষ্টত ফাইট কৰিবলৈ চেষ্টা কৰিছিলে কাস্টিজম ইমানেই কাষ্ট সিস্টেমটো ইমানেই প্ৰমিনেন্ট হৈ পৰিছিলে সেই সময়ত ওকে তো মানুহবোৰৰ যোনবোৰ লোৱাৰ কাষ্ট আছিল তেওঁলোকৰ কি বুলি কম তেওঁলোকৰ অৱস্থাটো বিৰাতে বেয়া আছিল সো হেবোৰৰ এগেইনষ্টত ফাইট কৰিবলৈ সত্যশোধক সমাজ এইবোৰ জ্যোতিবা ফুলে আনিছিলে হয়নে সো এই বস্তুবোৰ কৰিছিলে তাৰ পিছত আলিগড় মুছলিম মুভমেন্ট আনিছিলে for the promote education among Muslims so এই বস্তুবোৰ স্যার সাইদ আহমেদ খানে আনিছিলে সো হে তেনেকে তেওঁলোকে কি কৰিছিল আমাৰ যোনখিনি এই সময়ৰ যোনখিনি মিডল ক্লাস ইন্টেলিজেন্সিয়া মানুহ আছে সো তেওঁলোকে এই বস্তুবোৰ কৰিছিলে ওকে তো তাৰ পিছত এডুকেশনৰ ওপৰতো এমফাসিস দিয়া হৈছিল তো সমাজত এই কুপ্ৰথাবোৰ এই বস্তুবোৰ কেতিয়া থাকিব যেতিয়া তোমাৰ এডুকেশন নাথাকিব হয় নহয় সো সেই কাৰণে এমফাসিস অন এডুকেশন was also a main characteristic of this Indian Renaissance period okay so there was a focus on modern education including science and western thought alongside traditional Indian knowledge বোৰ impart কৰাৰ লগতে যোনবোৰ western knowledge আছিল সেই knowledge বোৰো কি কৰিছিল মানুহবোৰক দিয়া হৈছিল ওকে যাতে মানুহবোৰে কি ই কুপ্ৰথাবোৰৰ পৰা ওলাই আহে কিছুমান কলেজো এস্টাব্লিশ কৰা হল হিন্দু কলেজ বেথুন কলেজ ফৰ গাৰ্লছ ওকে সো হেনুকা ধৰণৰ এক্সাম্পলছ বোৰ তোমালোকে এই আনসাৰত দিব পাৰা ওকে এটা তুমি লিখিবা if you provide some examples then there is a chance of fetching more marks okay তো তোমালোকে হেতু লিখিব পাৰা then promotion of vernacular languages okay so vernacular languages বোৰো promote কৰা হৈছিল আমাৰ যেনেকে তোমাৰ ধৰা বঙ্কিম চন্দ্ৰ চ্যাটাৰ্জীয়ে ওকে কি কৰিছিল আনন্দমত লিখিছিল তাৰ পিছত প্ৰেম চন্দ্ৰৰ যোনবোৰ নভেল হিন্দীত গোদান মানে সো এই বস্তুবোৰ লিখা হৈছিল তো তেনেকে বহুতখিনি তোমাৰ কি হৈছিল ভাৰ্নিকুলাৰ ল্যাঙ্গুৱেজৰ ওপৰতো আমাৰ কি হৈছিল বহুতখিনি কাম কৰা হৈছিল এই ইন্ডিয়ান ৰেনাইসেন্স মুভমেন্টৰ পিৰিয়ডত আমাৰ ভাৰ্নিকুলাৰ নিউজ পেপাৰছ বোৰ ওলাইছিল যেনেকে অমৃতা বজাৰ পত্ৰিকা হয়নে সো এই বস্তুবোৰ মাসেস ব্ৰকৰ ৰিচ কৰিছিলে আৰু মাসেসবোৰক শিকাইছিলে কেনেকে থিংকিং কৰিব লাগে কি কৰিব লাগে সেই বস্তুবোৰ শিকাইছিলে ওকে সো বেসিক্যালি ইউ ক্যান রাইট দিস অলসো okay so tarpisa nationalism and political consciousness the movement sowed the seeds for Indian nationalism encouraging unity across different communities so itia ki hobo ei renaissance period to pray tumi kobo para je ei renaissance period to e ki korisile amar juntu nationalism or bhab hi bhab to juntu seed ei seed to ei homoyot grow korisile boli tumi kobo para okay so hi bostu tu tumi kobo para যেতিয়া তোমাৰ সমাজৰ পৰা কুপ্ৰথাবোৰ নোহোৱা হ'ব লাহে লাহে মানুহে শিক্ষিত হ'ব তো তেতিয়াহে তুমি বুজি পাবা কনসেপ্ট অফ ডেমক্ৰেসি কি হয় মানে নহয় ইউনিটি কি হয় তো সেই বস্তুবোৰ যেতিয়া গম পাবা লাহে লাহে তেতিয়া তোমাৰ মনত এই নেশনালিজমৰ ভাৱবোৰ আহিব মানে নহয় তো সেই বস্তুটো ইয়াতে কোৱা হৈছে ওকে তো সেই বস্তুটো লিখিব পাৰা তাৰ পিছত women right মই অলৰেডি কৈছিলো যে womenৰ অৱস্থা সেই সময় বিৰাতে শোচনীয় আছিল হয় না নহয় আৰু এটা যদি
এখন যদি দেশ মডাৰ্নিটিৰ ফালে আগবাঢ়িবলৈ হয় women is the main thing মানে womenৰ empowerment is very important আৰু সেই ইণ্ডিয়ান ৰেনাইসান্সে কি কৰিছিলে সেই women empowermentৰ ওপৰত বহুতখিনি কাম কৰিবলৈ চেষ্টা কৰিছে যেনেকৈ মই অলৰেডি ক'লো সতী প্ৰথা ৰিমুভ কৰিছিলে widow remarriage আকৌ এডভোকেট কৰিছিলে হয় নহয় আৰু কিছুমান তেওঁলোকে কাম কৰিছিলে যেনেকৈ ফিমেলৰ কাৰণে you know স্কুল কিছুমান খুলিছিলে ফিমেল এডুকেশ্যনৰ ওপৰত বেছি ফোকাস কৰা হৈছিলে যেনেকৈ সাবিত্ৰীবাই ফুলে কি কৰিছিলে তেওঁ ফাউণ্ডাৰ অফ গাৰ্লছ স্কুলছ এণ্ড শেল্টাৰ্ছ ফৰ উইডোজ ইন পুনে হয়নে তো তেওঁ সাবিত্ৰীবাই ফুলে কি কৰিছিলে womenক শিক্ষাৰ কাৰণে বহুতখিনি প্ৰচেষ্টা কৰিছিলে হয়নে তাৰপিছত ফাতিমা শেখ তো তেওঁ কি কৰিছিলে women's rights and women educationৰ কাৰণে বহুতখিনি পায়োনিয়াৰ হিচাপে কাম কৰিছিলে she was a friend of সাবিত্ৰীবাই ফুলে হয়নে সো সেই বস্তুবোৰ তোমালোকে লিখিব পাৰা ওকে তাৰপিছত এই ইণ্ডিয়ান ৰেনাইসান্স পিৰিয়ডৰ ইনফ্লুৱেন্স তোমাৰ আৰ্টছতো হৈছিলে সায়েন্সতো হৈছিলে ফিলসফিটো হৈছিলে ওকে সো চাৰিওফালে আমাৰ ৰিভাইভেল হৈছিলে অফ ইণ্ডিয়ান আৰ্ট সায়েন্স আৰু ফিলসফি সো সেইখিনি বস্তু তোমালোকে ইয়াতে লিখিব পাৰা যেনেকৈ ৰাজা ৰবি বৰ্মাৰ ওকে পেইন্টিংস বোৰ ওকে য'ত তুমি ব্লেন্ড অফ ইণ্ডিয়ান সাবজেক্টস এণ্ড ইউৰোপিয়ান টেকনিক্স দেখিব পাৰা সো তেনেকুৱা ধৰণৰ বস্তুবোৰ তোমালোকে ইয়াতে লিখিব পাৰা এই পইণ্টটোৰ আণ্ডাৰত ওকে তাৰপিছত এই সময়ত লাহে লাহে এই ইণ্ডিয়ান ৰেনাইসান্স মুভমেন্ট বুৰেকে আমাৰ কি কৰিছিলে ইকনমিক গ্ৰোথটো হেল্প কৰিছিলে হাউ যেনেকৈ কি কৈছে যেনেকৈ প্ৰমোশন অফ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এতিয়া কৈছে যে western education introduced Indians to modern economic systems and industrial advancement okay so এটা western education লাহে লাহে মানুহবোৰে যেতিয়া পাব লৈছিলে সো তেতিয়া কি হ'ব মানুহবোৰে কি ইকনমিৰ কথা বুজি পাব হয় নহয় তেতিয়া দাদাভাই নৰজী হতে কি লিখিছিলে ড্ৰেইন অফ ওয়েলথ লিখিছিলে যে ব্ৰিটিছাৰ্ছে কেনেকৈ ইণ্ডিয়াখনৰ পৰা ওয়েলথবোৰ কেনেকৈ লৈ গৈছিলে ড্ৰেইন অফ ওয়েলথ কেনেকৈ কৰিছিলে সেইবোৰ বস্তু লিখিব ধৰিছিলে মানুহবোৰেও বুজি পাইছিলে হয় নহয় মানুহবোৰো এৱেৰ হৈছিলে হয়নে তো তাৰপিছত যোনবোৰ মানুহে western education পাইছিলে তেওঁলোকে ভাবিছিলে যে তেওঁলোকেও ইণ্ডিয়াত নিজৰ ইণ্ডাষ্ট্ৰি বহাব লাগে যাতে ইকনমিটো মুভ ফৰৱাৰ্ড হ'ব পাৰে সেইবোৰ কাম কৰিছিলে যেনেকৈ এন্টাৰপ্ৰেনিয়ৰ্ছ লাইক জামছেদজী টাটা laid the foundation of industrial growth in India আজিও আমি টাটা পৰিবাৰৰ কথাটো জানো হয় নহয় so this is what you can write if you can think more points you can always write it down okay so basically এইখিনি আমাৰ characteristics আসলে কি the Indian Renaissance movement okay 19th century পৰা যোনটো আৰম্ভ হৈছিলে okay তো হেখিনি বস্তু লিখিব পাৰা the Indian Renaissance of the 19th century was a transformative period that laid the foundation for modern India so এই যোনটো 19th century যোনটো Renaissance period আসলে এটো এটা ট্ৰান্সফৰ্মেটিভ ফেজ আসলে যোনটোৱে আমাৰ আজিৰ ইণ্ডিয়াখনক গঢ় দিছিলে ওকে সো এই বস্তুখিনি তোমালোকে কনক্লুজনত লিখিব পাৰা ওকে তো হিমানখিনি আসলে আমাৰ আজিৰ সেশনটো ওকে আজি আমি দুটা কোৱেশ্চন আমি কি কৰিলো ডিসকাস কৰিলো মানে সো আই হোপ ইট উইল হেল্প ইউ তোমালোকৰ হেল্প হ'ব বুলি আশা কৰিলো আকৌ নেক্সট ক্লাছত নেক্সট সেশনত মই আকৌ এনেকুৱা দুটা কোৱেশ্চন লৈ আহিম তোমালোকৰ PYQ পৰা প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনৰ পৰা ওকে সো তেতিয়া হলে আৰু যদি কিবা সাজেশনস থাকে প্লিজ গিভ ইট ওকে সো থ্যাংক ইউ